তুমি 1% পৰা নে বেলেগ বিলাকৰ নিচিনাই তুমিও 99% পৰা সো এই কি হয় এতিয়া 1% ক্লাবটো আৰু তুমি 1% ভিতৰত আহা নে নাহা সো এই ভিডিওটো এন্ডলৈকে তোমাৰ সব ক্লিয়াৰ হৈ যাব এতিয়া 1% ক্লাবটো কি হয় মই অলপমান শৰ্টতে বুজাই দিও তোমালোক জনা বুজি নাপাই ঠিক আছে সো বেসিক্যালি 100% মানুহ যিমান আমাৰ আছে গোটেই ওয়াৰ্ল্ডৰ 100% যিমান মানুহ আছে তাৰ ভিতৰত 1% মানুহ এনেকুৱা আছে যোনে কিছুমান কাম কৰে ঠিক আছে যোন মানে বহুত বেছি সাকসেসফুল হয় লাইফত ঠিক আছে যোন মানে ধৰা সাকসেসফুল হয় আল্ট্ৰা সাকসেসফুল হয় ক'বলৈ গ'লে আৰু তেওঁলোকে লাইফত কিছুমান এনেকুৱা কাম কৰে consistent daily basis of এনেকুৱা কিছুমান কাম কৰে যোনবিলাক মানে এই 99% মানুহ মানে নকৰে স্টাৰ্ট জনি কৰেও তেওঁলোকে আধাতে এৰি দিব এলাহৰ কাৰণে মানে নকৰে আগ নাভাই কনসিস্টেন্ট নহয় মানে ঠিক আছে কিন্তু তেওঁলোকে মানে সেই 1% মানুহ বিলাকে এইবিলাক কাম মানে ডেইলি বেসিছত কৰে ঠিক আছে সো এতিয়া মই ভিডিওটো কিছুমান কথা কম কিছুমান মানে বস্তু কম তোমালোকৰ কোৱেশ্চন কম ক'বলৈ গ'লে ঠিক আছে পাঁচটা ছটামান কোৱেশ্চন কম আৰু এই কোৱেশ্চন কিটাই তোমালোকে গম পাই যাবা যে তোমালোক সেই 1% ক্লাবত আহা নে নাহা ঠিক আছে আৰু যদি নাহা এই কিটা মই কোৱেশ্চন যিকেইটা তোমালোকক সুধিম মই সেইকেইটা কোৱেশ্চন তোমালোকে আজি পৰাই স্টাৰ্ট কৰি পেলাই আজি পৰাই কালি পাম হয় আজি পৰাই স্টাৰ্ট কৰি পেলাই এতিয়াৰ পৰাই স্টাৰ্ট কৰি পেলাই তোমালোকে মানে সেই 1% ক্লাবৰ ভিতৰত পঢ়িবলৈ পাৰা আৰু লাইফত মানে একদম ইমেন্স গ্ৰোথ পাবলৈ পাৰা ঠিক আছে আৰু এই টাস্ক কিটা যিকেইটা হয় সেইকেইটা মই নিজে ফলো কৰো আৰু লাইফত মানে বহুত চেঞ্জেস পাইছো মই এই টাস্ক কিটা কৰা পিছৰ পৰা সো তোমালোকেও মানে যদি এডাপ্ট নাই কৰা আজিলৈকে এইখিনি যদি শুনাই না তোমালোকে যে কেনেকৈ কি কোড কৰিব লাগে আজিলৈকে মানে ষ্টেপে ল'বলৈ পাৰা নাই সো আজি পৰা তোমালোকে ষ্টেপ ল'বলৈ পাৰা আৰু নিজৰ লাইফটো প্ৰতি মানে এটা ষ্টেপ ল'বলৈ পাৰা যে লাইফত কিমান বেছি গ্ৰো কৰিবলৈ পাৰা তোমালোকে starting with number 1 and that is are you fit enough so fitness to তোমালোকৰ সবচে টপ প্ৰায়োৰিটি হ'বলৈ লাগে ঠিক আছে কাৰণ কি তিনটা বস্তু আছে মই কৈ দিও first is your health then is your love then is your money ঠিক আছে মানে কি হেলথ তো সবচে বেছি ফার্স্ট হয় তাছত লাভ হয় লাভ তোমাৰ লাভ ফৰ ইওর ফ্যামিলি লাভ ফৰ ইওর লাভড ওয়ান্স লাভ ফৰ ইওর ক্লোজ ফ্রেন্ডস জিটো এন্ড হক ইওর রিলেশনশিপস কেবল মানে সেকেন্ডত হয় এন্ড থার্ড ইজ ইওর মানি ঠিক আছে এই দুটা বস্তু পিছত মানে পইচা এনেকুৱা বস্তু হয় যোনটো মানে সব বস্তু কিনিবলৈ পাৰে ঠিক আছে সো এই তিনটা বস্তু মানে প্ৰায়োৰিটি ৰাখিবলৈ লাগে সবচে টপত আছে হেলথটো কাৰণে মই এই পইণ্টটো সবচে বেছি টপত থৈছো কাৰণ কি যদি ধৰা ফৰ এক্সাম্পল তোমাৰ ওচৰত কোটি টকাও আছে বেংকত কোটি টকা আছে তোমাৰ এসেটস আছে তুমি বিল্ড আপ কৰি পেলাই থৈছা কোটি টকাৰ আৰু কোটি টকা ঠিক আছে কিন্তু তুমি বিছনাত পৰি আছা বিছনাত যদি পৰি আছা তুমি সেই কোটি টকা পইচাখিনি কৰিবা নো কি তোমাক চিকিৎসাতে সেই পইচাখিনি কৰি দিব ঠিক আছে কিন্তু যদি তোমাৰ হেলথটো ভাল হয় তোমাৰ যদি পইচা হৈ আছে সেইবিলাক পা তেতিয়া হলে মানে লাইফটো তেতিয়াহে তুমি লিভ কৰিবলৈ পাৰিবা ভালকে ঠিক আছে সো সেইটো এটা বস্তু হয় সো হেলথটো মানে তোমাৰ একদম টপ প্ৰায়োৰিটি হ'বলৈ লাগে এতিয়া মই এই পইণ্ট কিটা যিটা কম মই অকল ক'বলৈকে তোমালোক কৈ নথওঁ তোমালোক কম যে তোমালোকে কেনেকৈ বেচিক্সখিনি মানে ষ্টাৰ্ট কৰিব পাৰা যোনজনে এনেকুৱা আছে যোনে ষ্টাৰ্টে কৰা নাই এতিয়ালৈকে সো তেওঁলোকে মানে ষ্টাৰ্ট কৰিব পাৰিব সো বেচিকেলি মোৰ এটা চখ আছিল মানে আগৰ পৰাই সৰু পৰাই ক্লাছ 3-4 মানৰ পৰাই যে মই জিম যাম বুলি আগলৈ মানে সেই বডি বিল্ডাৰবিলাকক দেখোঁ পাৱাৰ লিফ্টাৰবিলাকক দেখোঁ মানে তেওঁলোকৰ ফিজিকটো ভাল লাগে সো এনেকুৱা ফিজিক এটা বনাবলৈ লাগিব বুলি জিম যোৱা মানে এটা চখ আছিলে সো এতিয়া মই সেইটো পুৰা কৰি আছোঁ জিম মানে ডেইলি বেচিছত যাওঁ মোৰ ভাল লাগে সেইটো ঠিক আছে সো বেচিকেলি মোৰ স্পৰ্টৰ প্ৰতি তেনেকুৱা একো হেৰি নাই মোৰ মানে ধৰা কাৰ্ডিও চাৰ্ডিও কৰি পেলাই মই ইমানটা ভাল নাপাওঁ ঠিক আছে কিন্তু জিম গৈ পেলাই মই বহুত বেছি ভাল পাওঁ সো মই কনসিস্টেন্টলি ৰাতিপুৱা মানে কেতিয়াবা সন্ধিয়া হ'লেও মানে জিম যাওঁ ঠিক আছে এটা বহুত মানুহ এনেকুৱা আছে যোনে জিম গৈ ভাল নাপায় আৰু যোনে জইনো কৰি লয় কনসিস্টেন্সিটো মেইনটেইন কৰিবলৈ নোৱাৰে ডেইলি বেচিছত ঠিক আছে সো তোমালোকে যদি জিম গৈ ভাল নোপোৱা তেতিয়াহ'লে কিবা এটা স্পৰ্ট খেলি লোৱা ঠিক আছে স্পৰ্ট এটা চবৰে মানে ধৰা ভাল পোৱা তেনেকৈ মই এনে ভাল নাপাওঁ বুলি কৈছোঁ কিন্তু মই ক্ৰিকেটটো খেলি পেলাই অলপ চলপ ভাল পাওঁ ঠিক আছে কিন্তু মই ডেইলি বেচিছত ক্ৰিকেট খেলিবলৈ নোৱাৰোঁ সেইকাৰণে মই ডেইলি বেচিছত তেনেকৈ জিম যাওঁ ঠিক আছে সো তোমালোকে যদি ডেইলি বেচিছত জিম যাবলৈ নোৱাৰা তেতিয়া কিবা এটা স্পৰ্ট খেলি লোৱা ডেইলি বেচিছত 1 ঘণ্টা 1.5 ঘণ্টা কাৰণে ঠিক আছে যদি সেইটো কৰিবলৈ নোৱাৰা তোমালোকে তেতিয়াহ'লে 15 মিনিট 20 মিনিট মান খোজে কাঢ়ি লোৱা ঠিক আছে এতিয়া মই ফিটনেছ বুলি কোৱাৰ লগে মানে বাহিৰৰ পৰা একদম মাসল চাসল হ'বলৈ লাগিব সেইটো ফিটনেছৰ কথা কোৱা নাই ভিতৰৰ পৰা ৰিয়েল মানে যিটো ফিটনেছ হয় ৰিয়েল যিটো হেল্থ হয় হেল্থৰ যিকেইটা বেনিফিট আমি পাওঁ সো মই সেইটো কথা কৈছোঁ ঠিক আছে তোমালোকে যদি নিজৰ হাৰ্টটোক যদি ভালকৈ ৰাখা ষ্টেমিনাটো যদি বুষ্ট কৰি পেলাই ৰাখা তেতিয়াহ'লে ভাল নিউট্ৰিশ্যন লোৱা তেতিয়াহ'লে হেল্থটো ফিটনেছটো এনেই তোমালোকৰ মেইনটেইন হ'ব ঠিক আছে সো ফিটনেছটো একদম টপ প্ৰায়োৰিটি তোমালোকে ৰাখিবলৈ লাগিব হেল্থটো নিজৰ টপ প্ৰায়োৰিটি ৰাখা তেতিয়া মানে বাকীখিনি বস্তু যিখিনি মই কম এতিয়া তেতিয়াহ'লে মানে সেইখিনি বস্তু মানে জেগাত পৰিব নম্বৰ 2 ইজ আৰ ইউ গ্ৰ'য়িং ডেইলি এটা গ্ৰ' কৰা মানে মই চুলি বহা কথা বা হাইট বহা কথা কোৱা নাই এইটো তোমালোকে গ্ৰ' কৰি আছা নে নাই ডেইলি বেচিছত ঠিক আছে এতিয়া মই ফৰ এক্সাম্পল তোমালোকক কওঁ যে মই খালী বহিবলৈ নোৱাৰোঁ ঠিক আছে মই মানে কাম তেনেকৈ কৰি থাকিবলৈ লাগিব ডেইলি বেচিছত কৰি থাকিবলৈ লাগিব নহ'লে কিবা এটা মানে মই কৰি থাকিবলৈ লাগিব মই খালী বহিবলৈ নোৱাৰোঁ তেনেকৈ ঠিক আছে মানে মোৰ নিজৰ অসহ্য লাগে কৰিবলৈ গ'লে চ' বেচিকেলি এতিয়া এইকেইদিন মানে ইমান বেছি কাম নাছিলে চ' মই ভাবিলোঁ যে এনেইতো বহি থাকিবলৈ নোৱাৰোঁ যে কি শিকোঁ মই চ' বহুত টাইমৰ পৰা মানে ট্ৰেডিং বস্তুটো ষ্টক মাৰ্কেটৰ ট্ৰেডিং বস্তুটো ডেইলি মোক মানে ফেচিনেট কৰি আছিলে অকণমান চবতে মানে ট্ৰেডিং মই দেখা পাই আছিলোঁ অকণমান ফেচিনেট কৰি আছিলে মই কেতিয়াও এইটো শিকিম বুলি ভবা নাছিলোঁ কিন্তু এতিয়া যিহেতু খালী আছিলোঁ মই ভাবিছিলোঁ যে এইটো বস্তুৱে শিকিলোঁ ৰাইট চ' আজি ক'বলৈ গ'লে মানে আজি এসপ্তাহ দুসপ্তাহমান হ'ল মোক শিকি থকা ট্ৰেইনিংটো আজি মোৰ পেইড ৱৰ্কশ্বপ এটা আছে ঠিক আছে মই এটা ৱৰ্কশ্বপ দেখিছিলোঁ ট্ৰেইনিঙৰ বিষয়ে মানে তুমি যিটো বস্তু কৰি থাকা সেইটো বিষয়ে মানে এলগৰিদমটো তোমাক ধৰি পেলাই তেনেকৈ এড দেখুওৱা আৰম্ভ কৰি দিয়ে ৰাইট চ' এডছ মানে মই তেনেকৈ দেখা পাই আছিলোঁ ৱৰ্কশ্বপ এটা চ' অকণ মানে ভাল লাগিলে মোৰ যে শিকিবলৈ পাৰিম কিবা এটা চ' তাত মই পইচাটো দি দিলোঁ আৰু আজি যোনটো দিনা মই ভিডিঅ'টো শ্বুট কৰি আছোঁ সেইটো মানে সেইদিনাখন মানে মোৰ আজি
এই ৱৰ্কশ্বপটো আছে ঠিক আছে সো এটো কি হৈ আছে মই ডেইলি বেচিছত মানে নিজৰ ব্ৰেইনটো মানে ট্ৰেইন কৰি আছো যে মই ট্ৰেইনিংটো শিকিবলৈ লাগে এটো বস্তু মানে ডেইলি মই অকনকে মানে গ্ৰো কৰি আছো তেনেকৈ মই আৰু এটা এক্সাম্পল দিও তোমালোকক বিল গেটছ তোমালোকে চিনি পোৱা ফাউণ্ডাৰ অফ মাইক্ৰ'ছফ্ট ৰাইট সো বিল গেটছৰ নো পইচাৰ কি অভাৱ আছে বৰ্তমান সময়ত পইচাৰ কি অভাৱ আছে তেওঁৰ কি অভাৱ আছে মানে অকল পইচা বুলি নহয় কিহৰ অভাৱ আছে নো ৰাইট সো এটা আজি দিনতো তেওঁ ক'বলৈ গ'লে মানে ডেইলি বেচিছত ডেইলি কনসিস্টেন্টলি ডেইলি মানে ইমান বছৰ পৰা আজিলৈকেও তেওঁ 500টা পেজ মানে বুক ৰিডিং কৰে ডেইলি 500টা পেজ মানে ক'বলৈ গ'লে এখন কমপ্লিট কিতাপে মানে পঢ়ি পেলাই এদিনত ঠিক আছে সো তেওঁ পইচাৰ কি অভাৱ আছে কিন্তু এদিনত মানে ইমান বেছি গ্ৰো কৰি আছে ৰাইট ইমান বেছি মানে ডেইলি বেচিছত মানে নিজৰ মাইণ্ডটো মানে তেওঁ জানে যে মাইণ্ডটো মানে গ্ৰো কৰি থাকিবলৈ লাগিব নহ'লে এইটো যদি এটা জেগাত ষ্টাক হৈ যায় তেতিয়াহ'লে তেওঁ মানে বিজনেছত প্ৰভাৱ পৰিব বা লাইফত প্ৰভাৱ পৰিবলৈ পাৰে ঠিক আছে সো তেওঁ মানে ডেইলি বেচিছত মানে তেওঁ গ্ৰো কৰিবলৈ চেষ্টা কৰি আছে ডেইলি 500টা পেজ পৰা ধেমালি কথা নহয় ঠিক আছে কিন্তু সেই ইমান ডাঙৰ মানুহজনে যদি কৰিবলৈ পাৰি আছে তেতিয়াহ'লে আমিনো কি হয় আমি তেওঁৰ পৰা শিকিবলৈ লাগে যে কেনেকৈ কি ক'ত কৰিবলৈ লাগে ঠিক আছে আৰু এইটোৱে ডিফাৰেঞ্চ হয় 99% মানুহৰ ভিতৰত আৰু 1% মানুহৰ ভিতৰত ঠিক আছে যে তেওঁলোক ডেইলি সদায় নহয় কিবা এটা মানে শিকি থাকে যে ডেইলি নিজকে মানে ডেভেলপ কৰি থাকে ঠিক আছে বাকি 99% কি কৰি থাকিব চাগে কাম নাই যেতিয়া পৰি থাকো ৰাইট কিন্তু বেলেগ মানুহে কি কৰিব 1% যোন আহে তেওঁলোকে কি কৰিব যে নতুন বস্তু শিকি লওঁ কাম নাই যেতিয়া বেলেগ এটা শিকি লওঁ কিবা ৰাইট সো তোমালোকেও এনে ফ্ৰী নবহিবা ডেইলি বেচিছত চেষ্টা কৰিবা অকমান সৰু কথা এটা হ'লেও মানে শিকিবা ঠিক আছে এটা ৱৰ্ড হ'লেও মানে নতুন ৱৰ্ড এটা হ'লেও মানে ডেইলি শিকিবা ঠিক আৰু এটা বস্তু যদি ধৰিলা ফৰ এক্সাম্পল কিবা এটা স্কিল ধৰিলা ভিডিঅ' এডিটিং এটা ভিডিঅ' এডিটিঙৰ বিষয়ে মানে তোমালোকে ডেইলি নতুন বস্তু এটা শিকিবলৈ চেষ্টা কৰা যে এইটো বস্তু কেনেকৈ কৰিলে এইটো বস্তু কেনেকৈ কৰিলে ৰাইট সো এইটো বিষয়ে মানে তোমালোক কেনেকৈ হ'বা এই স্কিলটোতো তোমালোকৰ মাষ্টাৰী আহি থাকিব আৰু ব্ৰেইনটো মানে পলিচ হৈ থাকিব ব্ৰেইনটো মানে ট্ৰেইন হৈ থাকিব যে মই সদায় নতুন বস্তু এটা শিকি পেলাই মানে অকণ গ্ৰ' কৰিবলৈ লাগে ঠিক আছে আৰু এনেকুৱা এটা টাইম হ'ব যেনেকৈ মই মোৰ কথা ক'লো যে মই খালী বহিলে নোৱাৰিবা তোমালোক ঠিক আছে খালী বহিলে নোৱাৰিবা তোমালোকে কিবা এটা মানে শিকি থাকিবলৈ লাগিব ঠিক আছে এইটো মাইণ্ডছেটটো হৈ যায় তেনেকুৱা ঠিক আছে তেনেকুৱা কৰি পেলাবলৈ লাগিব তোমালোকে ঠিক আছে নম্বৰ 3 ইজ আৰ ইউ বিং ৰিচোৰ্চফুল এটা ৰিচোৰ্চফুল মানে কি হয় এতিয়া ধৰা ডেইলি বেচিছত এটা ফৰ এক্সাম্পল মই চব এক্সাম্পল দি পেলাই বুজাম তোমালোকে নিজে বুজি যাবা সেইটো দিয়ে ঠিক আছে সো বেচিকেলি মই এতিয়া যিখিনি বস্তু শিকি আছো ঠিক আছে মই কিহৰ ওপৰত ভিডিঅ' বনাই আছো এইবিলাক যে ভিডিঅ'জ বনাই আছো মই কিহৰ ওপৰত ভিডিঅ'জ বনাই আছো মই নিজৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ভিডিঅ'জ বনাই আছো যে কোনবিলাক কাম মই নিজে কৰিছো মই নিজে যিবিলাকৰ ৰিজাল্টছ পাইছো মই ফ'ল' কৰি পেলাই সো সেইবিলাক কামেই মই তোমালোকক শিকাই আছো ৰাইট সো এইটোৱে হয় যে যিখিনি বস্তু শিকি আছো মই যিখিনি বস্তু শিকি আছো মোৰ বিষয়ে যিখিনি মানে মোৰ মানে যিখিনি নলেজ আছে সেইখিনি মই তোমালোকৰ লগত শ্বেয়াৰ কৰি আছো ৰাইট যাতে সেইবিলাক বস্তু তোমালোকে শিকি পেলাই নিজৰ লাইফত ইমপ্লিমেণ্ট কৰি পেলাই তোমালোকে মানে কিবা এটা কৰিবলৈ পাৰা লাইফত ৰাইট গ্ৰ' কৰিবলৈ পাৰা লাইফত ৰাইট সো সেইটো বস্তু মানে মই কি হৈ আছো মই ৰিচোৰ্চফুল হৈ আছো মই নলেজখিনি মই নিজৰ ওচৰতে ৰখা নাই মই শ্বেয়াৰ কৰি আছো যিমান পাৰোঁ মই সিমান শ্বেয়াৰ কৰি আছো যাতে তোমালোকৰ ওচৰতো গৈ পেলাই তোমালোকে বেনিফিট উঠাবলৈ পাৰা ৰাইট সো তোমালোকৰ ওচৰত যদি কিবা এটা নলেজ আছে সেইটো নিজৰ ওচৰতে নাৰাখিবা সেইটো তোমালোকে শ্বেয়াৰ কৰা ষ্টাৰ্ট কৰা ৰিচোৰ্চফুল হোৱা মানে কি তুমি নাজানা যে কোনটো নলেজ তোমাৰ কোনটো কথা বেলেগৰ লাইফত মানে কি ইম্পেক্ট দিবলৈ পাৰে ঠিক আছে কাৰ লাইফত কি ইম্পেক্ট দি দিব তোমালোকে নিজে নাজানা কেতিয়া কি ক'ত হৈ যাবলৈ পাৰে ঠিক আছে সো ৰিচোৰ্চফুল হ'বলৈ শিকা এইটো ডাঙৰ মানুহ মানে 1% যোন আহে তেওঁলোকৰ মানে বহুত ডাঙৰ এটা ট্ৰেড হয় তেওঁলোকে যি নলেজ পায় যি নলেজ তেওঁলোকৰ লগত মানে আছে সো তেওঁলোকে সেইটো নিজৰ ওচৰত কেতিয়াও নাৰাখে তেওঁলোকে সদায় শ্বেয়াৰ কৰিব যাতে বেলেগ মানুহে তেওঁলোকেও জানে যে 100%ৰ ভিতৰত অকল 1% মানুহে সেইটো ফ'ল' কৰিব চবেই ফ'ল' নকৰে সেইকাৰণে তেওঁলোকে কৈ দিয়ে আৰু সেইটো এটা মানে চিম্বল হয় সেইটো কাৰণে সেইটো যিটো বস্তু শিকিছো তো সেইটো মানে মই শিকিছো বস্তুটো সো সেইকাৰণে মই তোমালোকক কৈ আছো যে মই যিখিনি বস্তু কৈ আছো এতিয়া সেইখিনি সব মানুহে ফ'ল' নকৰে আৰু চবৰ কাৰণে নহয় কিন্তু যোনে কৰিব তেওঁলোকে ফৰ চিয়ৰ বেনিফিট পাব ঠিক আছে সো ৰিচোৰ্চফুল হ'বলৈ শিকা নলেজটো লিমিটেড অকল নিজৰ ওচৰতে নাৰাখিবা নিজৰ এটা সৰু চাৰাউণ্ডিঙৰ ওচৰত নাৰাখিবা যিমান পাৰা সিমান স্প্ৰেড কৰা নম্বৰ 4 ইজ হু ইজ ইন ইয়ৰ চাৰ্কল সো এইটো এটা বহুত মানে ধৰা ফেক্ট হয় এইটো এটা 100% ট্ৰু কথা হয় এই কুৱেশ্যনটো তোমালোকে নিজকে কৰা যে তোমাৰ চাৰ্কলত আছে কোন তুমি মানে দিন ৰাতি নিজৰ কালত স্পেণ্ড কৰা ঠিক আছে তোমাৰ চাৰ্কলটো কেনেকুৱা তোমাৰ চাৰাউণ্ডিংটো কেনেকুৱা তুমি কেনেকুৱা মানুহৰ লগত থাকা ঠিক আছে ইউ আৰ দ্য এভাৰেজ অফ 5 পিপল ইউ স্পেণ্ড ইয়ৰ টাইম উইথ অ'কে সো চিম্পল এটা এক্সাম্পল দিম মই তোমালোকক তোমালোকে বহুত ৰিলেট কৰিবলৈ পাৰিবা ধৰা এটা যদি ধৰা তোমাৰ মদাহী আছে ঠিক আছে এটা মদাহী আছে ডেইলি সি মাল খোৱাকৈ মানে কি মদ নোখোৱাকৈ মানে থাকিবলৈ নোৱাৰে ঠিক আছে সো সেই মদাহীটো যদি এসপ্তাহৰ কাৰণে যদি ধৰা 5টা পণ্ডিত আছে 5টা পণ্ডিত যোনে মন্ত্ৰ জাপ কৰে ভগৱানৰ নাম লয় ঠিক আছে 5টা পণ্ডিতৰ মাজত যদি সেই মদাহীটোক আমি বহাই দিওঁ হ'ব পাৰে যে 7 দিনৰ পিছত সিও মানে 2-3টা মন্ত্ৰ মানে শিকি যাওক 2-3টা মন্ত্ৰ মানে সি নিজৰ মুখৰ পৰা মানে ক'বলৈ লয় ঠিক আছে হ'বলৈ পাৰে অ'কে আৰু যদি ধৰা আমি এটা পণ্ডিতক লৈ পেলাই যদি 5টা মদাহীৰ মাজত যদি থৈ দিওঁ এসপ্তাহৰ কাৰণে হ'বলৈ পাৰে যে এসপ্তাহ পিছত সেই পণ্ডিতটোও মানে বটলটো চুই দিব পাৰে ঠিক আছে বটলটোত মানে মুখ লৰাই দিবলৈ পাৰে অ'কে হ'বলৈ পাৰে ঠিক আছে সো ইউ আৰ দ্য এভাৰেজ অফ 5 পিপল ইউ স্পেণ্ড ইয়ৰ টাইম উইথ যদি 5টা ভিখাৰীৰ লগত বহা তেতিয়াহ'লে 6 নম্বৰ ভিখাৰীটো তুমি হ'বা 5টা যদি ঠিক তেনেকৈ ধনী মানুহৰ লগত বহা 6 নম্বৰ ধনী মানুহটো তুমি হ'বা এইটো এটা 100% ট্ৰু ফেক্ট হয় আৰু মই এইটো লাইফ এক্সপিৰিয়েঞ্চ হয় ঠিক আছে মই একদম অনেষ্টলি কৈ আছো মই এইটো নিজে এক্সপিৰিয়েঞ্চ কৰিছো যে কেনেকুৱা হয় বস্তুবিলাক ঠিক আছে তোমাৰ চাইকেলটো যেনেকুৱা হ'ব তুমিও তেনেকুৱাই হ'ব
তোমাৰ ভাইবটো যেনেকুৱা হ'ব তোমাৰ ট্ৰাইবটো যেনেকুৱা হ'ব তোমাৰ ভাইবটো তেনেকুৱাই হ'ব your tribe attracts your vibe তেনেকুৱা right or your vibe attracts your tribe ঠিক আছে উল্টা ভাইস ভাৰ্সা হয় বস্তু ঠিক আছে সো ঠিক তেনেকুৱাই হয় সো তোমালোক যেনেকুৱা টাইপৰ সাৰাউন্ডিংত থাকিবা যেনেকুৱা তোমাৰ সাৰ্কেলটো হ'ব তুমিও তেনেকুৱাই হ'বা ঠিক আছে এটো এটা মানে হাৰ্ড হিটিং ৰিয়েলিটি হয় কিন্তু হেতুৱে হয় এটা বহুত মানে নিজৰ লগৰবিলাক এইবুলে নহয় এটা সময় মানে নিজৰ লগৰবিলাক এইবুলে নহয় আৰু এইব নালাগিও যদি ভাল লগৰ হয় কিন্তু সেই লগৰটো যদি তোমালোকৰ লগত গ্ৰো কৰা নাই এটা সময়ত গৈ পেলাই মানে এৰিব লগা হয় ঠিক আছে তুমি যদি নিজৰ লাইফত সিৰিয়াস হয় গ্ৰো কৰিবলৈ বিচাৰিছা লাইফত কিবা এটা কৰিবলৈ বিচাৰিছা আৰু তোমাৰ মাইন্ডছেট যদি সেই মানুহজনৰ লগত যদি মেচ হোৱা নাই আন্ডাৰষ্টেণ্ডিংটো নিমিলে এটা পইণ্টত গৈ পেলাই মানে এৰিব লগা হয় আৰু সেইটো মেন্ডেটৰী হয় লাইফ তেনেকেই চলে ঠিক আছে চেঞ্জ ইজ মেন্ডেটৰী সেইটো কৰিবলৈ লাগিব তুমি সেইটো সলাবলৈ নোৱাৰা ঠিক আছে যদি তুমি গ্ৰো কৰিবলৈ বিচাৰা নাই তেতিয়াহ'লে থাকা তাতে right so your who is in your circle so বহুত এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় সেইটো নিজৰ লগত ৰাখা আৰু সোধা নিজক যে মোৰ সাৰ্কেলত আছে কোন আৰু মই কেনেকুৱা হ'ব বিচাৰিছো যদি তুমি তেনেকুৱা হ'বলৈ বিচাৰা নাই যোনটো সাৰ্কেলত তুমি আছা যদি তুমি তেনেকুৱা হ'বলৈ বিচাৰা নাই তুমি পইচা গঢ়িবলৈ বিচাৰিছা লাইফত গ্ৰো কৰিবলৈ বিচাৰিছা তেনেকুৱা সাৰ্কেলত তুমি যাবলৈ লাগিব ঠিক আছে নিজে সেই সাৰ্কেলটো বিচাৰি যাবলৈ লাগিব তাৰ সাৰ্কেলটো তুমি নিজে সোমাবলৈ লাগিব তেতিয়াহে তুমি মানে সেই যিখিনি বস্তু বিচাৰিছা তাত মানে যাবলৈ পাৰিবা নম্বৰ 5 is how much are you earning so কিমান পইচা ঘটি আছা তুমি কিমান আৰ্নিং কিমান তোমাৰ right so হেতু কোৱেশ্চন মানে নিজকে কৰা if you are in your 20s আৰু যদি তুমি সেলফ ইন্ডিপেন্ডেন্ট নহয় সেলফ ইন্ডিপেন্ডেন্ট এটা সবৰ কাৰণে ম্যান্ডেটৰি নহয় মই অলৰেডি ক'লোৱে সবকে so সেলফ ইন্ডিপেন্ডেন্ট যদি নহয় আৰু হোৱাটো কিয় বেছি ইম্পৰ্টেন্ট তোমালোকে মোক অলৰেডি ভিডিঅ'ছ আছে তোমালোকে চাবলৈ পাৰা তাত জাস্ট সেলফ ইন্ডিপেন্ডেন্ট হোৱাটো কিয় ইমান ইম্পৰ্টেন্ট right so self independent হোৱাটো if you are in your 20s so বহুত বেছি ইম্পৰ্টেন্ট হয় so তোমালোকে যদি এতিয়ালৈকে ওয়ে এটা বিচাৰি পোৱা নাই আৰু যদি ধৰা কৰিবলৈ বিচাৰিছা কিবা এটা যদি ধৰা কৰিবলৈ পাৰা নাই তেতিয়াহ'লে হাত ভৰি মাৰা ঠিক আছে হাত ভৰি মাৰা আৰু হেতু কৰা যেন কিবা এটা নতুন বস্তু এটা শিকা ঠিক আছে স্কিল এটা এডপ্ট কৰা স্কিল এটা কেনে শিকিবলৈ আজিকালি কিমান ফ্ৰী কন্টেন্ট আছে কিমান পেড কন্টেন্ট আছে তোমালোকে যি কোনো পইচা দি পেলাই হওক নিদি পেলাই হওক তোমালোকে সব বস্তু শিকিবলৈ পাৰা আজি দিনত ঠিক আছে সো বাহানা নিদিবা নিজক এক্সকিউজেছ নিদিবা যদি তোমাৰ ইনকাম যদি জিৰো হয় তোমালোকে যদি একো ঘটিব পাৰা নাই এতিয়ালৈকে ষ্টাৰ্ট কৰা আজিৰ পৰা ষ্টাৰ্ট কৰা এতিয়াৰ পৰা ষ্টাৰ্ট কৰা ঠিক আছে ষ্টাৰ্ট যেতিয়ালৈ নকৰিবা তেতিয়ালৈ একো নহ'ব ঠিক আছে ষ্টাৰ্ট কৰিবলৈ লাগিব তোমালোকে ফাৰ্ষ্ট ষ্টেপটো ল'বলৈ লাগিব তেতিয়াহ'লে লাষ্ট ষ্টেপটো মানে ল'বলৈ পাৰিবা right so হেতু এটা বস্তু হয় so তোমালোকে আজিকালি সব अवेलेबल আছে খালি তোমালোকে সার্চ কৰিবলৈ লাগে ইউটিউবত যাবলৈ লাগে গুগলত যাবলৈ লাগে খালি সার্চ কৰিবলৈ লাগে যে এটো কেনে কৰিবলৈ লাগে এন্ড ঢেৰ ইনফৰমেশন তোমাক খন কৰাই যাব ঠিক আছে সো তোমালোকে বস্তু এটা ধৰা হেতু জিটো মানে তোমালোকে ভাল পোৱা বা ধৰা এটো বস্তু পইচা আছে এটো ফিল্ডত মানে পইচা আছে এটো ফিল্ডত মানে গ্ৰোথ আছে যোনটো ফিল্ড মানে তোমালোকে ভাল পোৱা নিজৰ এপ্ৰোপ্ৰিয়েচনৰ মতে নিজৰ মানে কমফৰ্টৰ মতে সো হেতু ফিল্ডত যোৱা ভালকে ৰিসাৰ্চ কৰা হেতু বিষয় শিকা বস্তুবিলাক আৰু হেতু মানে আগবাঢ়া ঠিক আছে নিজৰ আৰ্নিং as soon as possible মানে স্টাৰ্ট কৰা ঠিক আছে আৰ্নিং যেতিয়ালৈ স্টাৰ্ট নকৰা তেতিয়ালৈকে মানে ধৰা যিবিলাক ষ্টেপ আছে যিবিলাক মানে নেক্সট বিগ ষ্টেপছ আছে সেইবিলাক মানে ল'বলৈ অকণ টান পাবা ঠিক আছে নিজৰ আৰ্নিংটো মানে যিমান পটককে হ'বলৈ পাৰে সিমান সোনকালে মানে স্টাৰ্ট কৰা আৰু এইটো এনেকুৱা এটা বস্তু হয় যোনটো মানে ধৰা 1% ক্লাবত যোনখিনি মানুহ আছে তেওঁলোকৰ মাথাত মানে বহুত আগতে আহি গৈছিলে যে সেলফ ইন্ডিপেন্ডেন্ট হ'বলৈ লাগে কিবা এটা কৰিবলৈ লাগে লাইফত ঠিক আছে তেওঁলোকৰ মাথাত মানে বহুত মাইন্ডছেটটো আগতে বনি গৈছিলে সেইটো কাৰণে তেওঁলোক আজি 99% নাই বলকি 1% আছে ঠিক আছে সো তোমালোকেও মাইন্ডছেটটো নিজৰ তেনেকৈ ডেভেলপ কৰিলে লাগিব যে যিমান সোনকালে হ'ব পাৰে ইমান সোনকালে মই নিজৰ আৰ্নিং ষ্টাৰ্ট কৰিবলৈ লাগে আৰু সেই 99% ভিতৰৰ পৰা ওলাই পেলাই 1% আহিবলৈ লাগে নম্বৰ 6 is have you started investing এটা তুমি যদি পইচা ঘটা ষ্টাৰ্ট কৰিলা নিজৰ আৰ্নিং ষ্টাৰ্ট কৰিলা তুমি ইনভেষ্টিং কৰা ষ্টাৰ্ট কৰিলা নে most of the people মই কৈছো 99% people তোমালোকৰ মাথা ঘূৰাই পেলাই সহায় ভাল কিপালে ইনভেষ্টিংৰ কথা আজি দিনত যিবিলাক ইনভেষ্টমেন্টৰ অপচন আছে এসেটছৰ ইনভেষ্ট কৰা মানে ইনভেষ্টমেন্টৰ অপচন আছে 99% মানুহে নাজানে যে আজি দিনত মানে কি কৰিলে আছে তেওঁলোকে খালি এটা কথাই জানে যে পইচা ঘটিবলৈ লাগে বেংকত আহিব বেংকতে ৰাখিবলৈ লাগে তাতে ইন্টাৰেষ্ট পাই থাকিম 3% 4% সেভিংছৰ ওপৰত মানে ইনভেষ্টমেন্ট আমি ৰিটাৰ্ণ পাই থাকিম বছৰি ঠিক আছে হেতু দিয়ে মানে ধৰা আমি প্ৰফিটত থাকিম ঠিক আছে বহুত মানুহৰ মানে মেন্টালিটি তেনেকুৱা হয় কিন্তু তোমালোক সেই মেন্টালিটিৰ পৰা ওলাবলৈ লাগে কাৰণ হেতু 99% মানুহৰ মেন্টালিটি হয় আৰু 1% শিফট কৰিবলৈ লাগে 1% মানুহৰ মাইন্ডছেটটো এনেকুৱাই হয় যে পইচা আহিব তাৰ পৰা মানে একদম মিনিমাল ওয়েজত মানে আমি নিজৰ এক্সপেন্সেস খিনি বেয়াৰ কৰিবলৈ শিকিম আৰু বাকিখিনি যিমান পইচা আছে আমি নিজৰ মানে ধৰা ওয়ান্স অফ ডিজায়াৰছ অফ বা ধৰা ইনভেষ্টমেন্টছ মানে যিমান বিগ পৰ্শন মানে আমি ইনভেষ্ট কৰি পেলাই তাৰ পিছত মানে যিখিনি বাকি থাকে সেইখিনি আমি ওয়ান্স অফ ডিজায়াৰছ লগাম ঠিক আছে সো হেতু মানে এটা ক্যালকুলেশনৰ মতে তেওঁলোক চলে ঠিক আছে সো ইনভেষ্টমেন্ট তোমালোকে যদি ষ্টাৰ্ট কৰা তোমালোকে যে আৰ্নিং কৰা ষ্টাৰ্ট কৰিলা অলৰেডি কিবা জব কৰি আছা অলৰেডি ফ্ৰিল্যান্সিং কৰি আছা অলৰেডি কিবা বিজনেস কৰি আছা কিবা কি কৰি আছা সো নিজৰ যদি পইচা আহি আছে মাহিকা বেচিছত rather than keeping it in the bank invest that money ঠিক আছে as soon as possible আৰু মই লাষ্ট ভিডিঅ'ত মই কৈছিলো যে যিমান সোনকালে ইনভেষ্টিং তোমালোকে ষ্টাৰ্ট কৰিবা কিমান সোনকালে তোমালোকৰ মানে প্ৰফিটত থাকিবা পাৰিবা বেনিফিটত থাকিবা ঠিক আছে সো পইচা তুমি ঘটা ষ্টাৰ্ট কৰিলা দেন ইনভেষ্টিং কৰা ফটাফট ষ্টাৰ্ট কৰি দিয়া কাৰণ কি টাইমৰ অভাৱ মানে বহুত
ঠিক আছে টাইম মানে ধৰা ইনভেষ্টিঙত মানে সবতছে বেছি প্ৰিচিয়াছ বস্তু হৈছে টাইম ঠিক আছে সো টাইম যদি তোমাৰ ওচৰত আছে এটা আমাৰ হাতত মানে অকল টাইম আছে ঠিক আছে টাইমটো আমাৰ হাতত মানে বহুত এটা প্ৰিচিয়াছ বস্তু আছে ঠিক আছে সো যিমান সময় কাৰণে তোমালোকে ইনভেষ্ট কৰিবা লং টাৰ্মত মানে সিমান বেছি বেনিফিটত থাকিব ঠিক আছে সো ইনভেষ্টিং কৰা ষ্টাৰ্ট কৰা আৰ্নিং জইনিং কৰা হৈ গ'ল আৰু যদি আৰ্নিং কৰিব পৰা নাই এতিয়ালৈকে সো মোৰ চেনেলটো চেক আউট কৰা বহুত আৰ্নিঙৰ ৱেজ আছে তোমালোকে কৰিব পাৰা বা মোৰ চেনেলটো যদি নহয় বেলেগ আৰু বহুত চেনেল আছে যোনে আৰ্নিঙৰ বিষয়ে কয় সো তাত তোমালোকে চোৱা আজি দিনত মানে কি কৰিব পাৰা অপৰচুনিটি বহুত আছে খালি তোমালোকে নিজৰ মাইণ্ডটো ওপেন ৰাখি পেলাই সেই অপৰচুনিটিছৰ ওপৰত মানে কাম কৰিবলৈ ৰেডি থাকিব লাগিব ঠিক আছে সো এইটো আছিল সৰুটা ভিডিঅ' আই হোপ দ্যাট তোমালোকে ভেলু পালা চাগে আৰু গম পালা চাগে তোমালোকে সেই 1% ভিতৰত পৰা নে নপৰা আৰু যদি নপৰা তেতিয়াহ'লে কি কৰিবলৈ লাগে তোমালোক সেই 1% ভিতৰত আহিবলৈ ঠিক আছে সো আই হোপ দ্যাট তোমালোকে ভেলু পালা চাগে সো চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছে দেন ডু হিট দ্য সাবস্ক্ৰাইব বাটন সো বেসিক্যালি মানে বহুত বেনিফিচিয়েল কন্টেন্ট আহিবলৈ বাকি আছে সো মই যেনে ক'লো বহুত মানুহে কনজিউম কৰি আছে কিন্তু ধৰা সাবস্ক্ৰাইব কৰা নাই সো ইফ ইউ আৰ ওয়ান অফ দেম দেন ডু হিট দ্য সাবস্ক্ৰাইব বাটন বিকজ আমি মোটিভেশ্যন পাবলৈ লাগিব মই মোটিভেশ্যন পাবলৈ লাগিব এনেকুৱা মানে ভিডিঅ'ছ আনি থাকিবলৈ এভেইলেবল যাতে তোমালোকে মানে নিজৰ লাইফত এপ্লাই কৰি পেলাই লাইফত মানে গ্ৰ' কৰিবলৈ পাৰা ঠিক আছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া যোনে ভাবিছা যে এইটো বেলেগৰ কাৰণেও বেনিফিচিয়েল হ'বলৈ পাৰে বাকি লাইক কৰি দিয়া এটা কমেণ্ট কৰি দিয়া আৰু বাকি শ্ব' লাভ এণ্ড ছাপোৰ্ট এণ্ড লেটছ গ্ৰ' আৱাছামলি